আজি পবিত্ৰ ৰাখী বন্ধন। পুৱাই মুখ্যমন্ত্ৰীক ৰাখী পিন্ধাবলৈ দিশপুৰত ভিৰ কৰিলে ভগ্নীসকলে। ৰাখী বন্ধনৰ পবিত্ৰ দিনটোত উদুলি মুদুলি হৈ পৰিল মুখ্যমন্ত্ৰীৰ চৰকাৰী আৱাস। দিশপুৰৰ মুখ্যমন্ত্ৰী আৱাসত উপস্থিত হৈ বিজেপিৰ মহিলা মৰ্চাৰ নেতৃকৰ্মীসকলে ৰাখী পিন্ধাই ভাতৃ মুখ্যমন্ত্ৰীৰ মংগল কামনা কৰিলে। যাতে ভগৱানে তেখেতক ভালে ৰাখক, সুস্বাস্থ্য প্ৰদান কৰক আৰু আশা কি কৰিম তেওঁৰ পৰা, কিয়নো তেওঁ আশা কৰাতকৈও বহুতখিনি আমাক দিছে। দাদা হিচাপে আমাক যি হিচাপে আমাক গাইড কৰি লৈ গৈছে, আমি সঁচাকৈ সৌভাগ্যৱান। তেখেতে মই ভাবিছোঁ আৰু 10-15 বছৰ তেখেত থাকিলে আমি বহুত ভাল হ'ব। আমি প্ৰথমে আচলতে মুখ্যমন্ত্ৰী মহোদয়ক পিন্ধাবলৈ সুযোগ পালোঁ। অতি পবিত্ৰ দিন, অতি পবিত্ৰ মুহূৰ্ত আৰু এই দিনটোত সমগ্ৰ ভাই ভনীৰ যি বান্ধোন, মৰম স্নেহৰ, ই সঁচাকৈ এক অপূৰ্ব। ইফালে ভগ্নীসকলৰ পৰা ৰাখী পিন্ধি ৰাখী বন্ধনৰ উলগ জনালে মুখ্যমন্ত্ৰীয়ে। সকলোকে ৰাখী পূৰ্ণিমাৰ শুভেচ্ছা জনাই ৰাজ্যখনৰ বিকাশ আৰু সমৃদ্ধি কামনা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ভাতৃয়ে ভগ্নীক ৰক্ষা কৰাৰ এক পবিত্ৰ সংকল্প, বাইদেউ আৰু ভগিনীসকলক মই ৰাখী পূৰ্ণিমাৰ শুভেচ্ছা জনাইছোঁ। অসমখন সকলোৰে বাবে সুৰক্ষিত হওক, আমাৰ আই মাতৃসকল দুপদ দুপে আগবাঢ়ি যাওক, বাইদেউ ভগিনীসকল আগবাঢ়ি যাওক, তাকে পৰম পিতাৰ ওচৰত কামনা কৰিছোঁ। কেমেৰা পাৰ্চন অঞ্জনৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।